ফ্ৰেণ্ডছ, আমি সকলোৱে মোবাইল ইউজ কৰোঁ, কিন্তু মোবাইলৰ চাৰ্জাৰৰ যিডাল কেবল সেইডাল ইমান চুটি কিয় হয়? মিনিমাম এইডাল 1 মিটাৰতকৈ বেছি নাথাকে, কিন্তু ইচ্ছা কৰিলে কোম্পানীয়ে সেইডাল 2 মিটাৰ 3 মিটাৰ বা 5 মিটাৰলৈ দীঘল কৰি দিব পাৰিলে হয়, কিন্তু মাত্ৰ 1 মিটাৰ কিয় হয়? ইমান দামেৰে আমি মোবাইল এটা কিনো 15, 20, 25 বহুত ওপৰলৈকে আছে, কিন্তু মাত্ৰ কেবুলডাল ইমান চুটি কৰি কিয় বনাই দিয়ে? ইয়াৰ আঁৰত থকা কাৰণবোৰ আজি জানিবলৈ চেষ্টা কৰোঁ আহক। তো ফ্ৰেণ্ডছ, ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই এডাল মোৰ চাৰ্জাৰ দেখাই দিছোঁ। এই চাৰ্জাৰডাল ইমান চুটি, কোম্পানীয়ে ইচ্ছা কৰিলে এডাল আৰু 2 মিটাৰ বা 1 মিটাৰ বঢ়াই দিব পাৰিলে হয় আৰু আমাৰ কাৰণে সুবিধা হ'লে, কিন্তু কোম্পানীয়ে এইডাল কিয় দীঘল কৰি দিয়া নাই? ইয়াৰ কাৰণবোৰ হ'ল, যেতিয়া আমি বৰ্ডত লগাওঁ তেতিয়া ইয়াৰ মাজেৰে, এইটো কথা সকলোৱে জানে, ইয়াৰ মাজেৰে কাৰেণ্ট গৈ আমাৰ মোবাইলৰ যিটো বেটাৰী, মোবাইলৰ বেটাৰীত কাৰেণ্টটো ছেভ হয়, আৰু ইয়াৰ মাজেৰে কাৰেণ্টটো যেতিয়া গতি কৰে আৰু এইডাল যিমানে চুটি হ'ব কাৰেণ্টটো সিমান সোনকালে বেটাৰীলৈ গৈ পাব। আৰু যদি এইডাল আমি ইয়াতকৈ আৰু দীঘল কৰোঁ, ইয়াত কিছুমান ৰেচিষ্টেঞ্চ প্ৰতিৰোধক থাকে, আৰু প্ৰতিৰোধকবিলাকে যিমান দীঘল কৰিব সিমান প্ৰতিৰোধক জন্ম হ'ব। প্ৰতিৰোধকবিলাকৰ পৰা আমাৰ যিটো কাৰেণ্ট ট্ৰেন্সফাৰ সেইটো বহুত শ্ল' হ'ব, আৰু তাৰ ফলত মোবাইলটো চাৰ্জিং হওঁতে বহুত সময় লাগিব। লগতে আৰু এটা কাৰণ হৈছে, আমি যেতিয়া মোবাইলটো চাৰ্জত দিয়াৰ সময়ত বহু মানুহে নাজানে যে মোবাইলটো ইউজ কৰিব লাগে নে নালাগে। আমি যেতিয়া মোবাইলটো চাৰ্জিং দিওঁ তেতিয়া মোবাইলটো ইউজ কৰিব নালাগে, কাৰণ মোবাইলটো যেতিয়া আমি ইউজ কৰোঁ তাৰ ফলত যেতিয়া চাৰ্জিঙত দি পেলাই যেতিয়া ইউজ কৰোঁ তাৰ ফলত যেতিয়া কাৰেণ্ট তাৰ পৰা মোবাইলটোলৈ আহি থাকে তেতিয়া এটা SAR ৰেডিয়েশ্যন উৎপন্ন হয়, আৰু এই ৰেডিয়েশ্যনটো আমাৰ বডিৰ কাৰণে, আমাৰ দেহৰ কাৰণে ক্ষতিকাৰক। হয়তো মোবাইলটো যদি বেছিকৈ আমি চাৰ্জ দিয়াৰ টাইমত ইউজ কৰোঁ তেতিয়া ব্লাষ্টো হৈ যাব পাৰে, আৰু পৰালৈকে যেতিয়া মোবাইল চাৰ্জত থাকিব তেতিয়ালৈকে কল কৰিবই নালাগে। আৰু এইকেইটা কাৰণ লক্ষ্য ৰাখিয়ে মোবাইল কোম্পানীবিলাকে চাৰ্জাৰৰ যিটো কেবল সেইটো চুটি কৰি দিছে। আৰু আপোনালোকে নেটত চালে, ইউটিউবত চালে গম পাব যে বহুত ল'ৰা যেতিয়া পাবজি খেলি আছিল মোবাইল চাৰ্জ দি, বহুত এনেকুৱা ঘটনা হৈছে যে মোবাইল ব্লাষ্ট হৈ গ'ল। আপোনালোকে ইউটিউবত চালে দেখা পাব, নিউজত আগৰ যিবিলাক নিউজ আছে দেখা পাব। তো ফ্ৰেণ্ডছ, এনেকুৱা ভিডিঅ' যদি আৰু চাব মন আছে, এনেকুৱা ভিডিঅ'বিলাক যদি পাই থাকিব মন আছে, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, আৰু ভিডিঅ'টো যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব। আৰু আপোনালোকে কি ভিডিঅ' চাবলৈ বিচাৰে কমেণ্টত জনাব।